অসমবাসীলৈ এটা সুখবৰ। নুমলীগড়ৰ কুশল চাংমাই বিশ্ব বডি বিল্ডিং প্ৰতিযোগিতাত অৰ্জন কৰিছে চেম্পিয়ন অফ চেম্পিয়ন খিতাপ। গোবিন্দপুৰ চাহ বাগিচাৰ কুশল চাংমাই দিল্লীত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত এই খিতাপ অৰ্জন কৰে। উল্লেখযোগ্য যে চাহ বাগিচাৰ মাজত কাম কৰি কঠোৰ শ্ৰমেৰে তেওঁ শৰীৰ চৰ্চা অব্যাহত ৰাখিছে। সবিশেষ জনাব আমাৰ সাংবাদিক বিনন ফুকনে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় গোবিন্দপুৰ চাহ বাগিচাৰ কুশল চাংমাই ঘৰত, যিজন কুশল চাংমাই যোৱা 4 মাৰ্চত নতুন দিল্লীত বিশ্বৰ বিভিন্ন দেশৰ প্ৰতিযোগীৰ মাজত বডি বিল্ডিং খেলত চেম্পিয়ন অফ চেম্পিয়ন খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। মই মোৰ কেমেৰা পাৰ্চন ৰাজুমণিক দেখুৱাৰ বাবে অনুৰোধ কৰিছোঁ। ইতিমধ্যে তেওঁ আহি নিজৰ যি বাসস্থলী এই মুহূৰ্তত গোবিন্দপুৰ চাহ বাগিচাত তেওঁ উপস্থিত হৈছেহি। গতিকে তেখেতক আমি নিউজ লাইভৰ দৰ্শকক পোনপটীয়াকৈ দেখুৱাবৰ বাবে অনুৰোধ কৰিছোঁ আৰু তেওঁৰ পৰা সবিশেষ জানিবৰ বাবে চেষ্টা কৰিম কেনেকুৱা লাগিছে এই সাফল্যৰ বাবে। মই নথৈ আনন্দিত, খুব ভাল লাগিছে। মই অসমবাসীৰ কাৰণে আজি যি গৌৰৱ কঢ়িয়াই আনিছোঁ, যোৱা 4 মাৰ্চত নিউ দিল্লীত অনুষ্ঠিত হৈ যোৱা মিষ্টাৰ ইণ্ডিয়া আৰু মিষ্টাৰ ৱৰ্ল্ড গ্ৰেণ্ড প্ৰিক্স, যিটো নেকি ৱৰ্ল্ড বডি বিল্ডিং ফিটনেছ ফেডাৰেশ্যন আৰু ৱৰ্ল্ড ফিটনেছ ফেডাৰেশ্যনে আয়োজিত কৰিছিলে, তাতে মই মিষ্টাৰ ইণ্ডিয়াত চেম্পিয়ন অফ চেম্পিয়ন খিতাপ দখল কৰিছিলোঁ আৰু লগতে মিষ্টাৰ ৱৰ্ল্ড গ্ৰেণ্ড প্ৰিক্সতো মই চেম্পিয়ন অফ খিতাপ দখল কৰিছোঁ। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজে আপোনাক শুভকামনা জনাইছে, শুভেচ্ছা জনাইছে আৰু আমিও আশা কৰিছোঁ এই মুহূৰ্তত যে আপুনি অসমৰ এনেধৰণৰ যি গৌৰৱ সেই গৌৰৱ অব্যাহত ৰাখক। আৰু কিমান প্ৰতিযোগীৰ মাজত কেনেকৈ আপোনাৰ আচলতে প্ৰতিযোগিতা হৈছিলে? হয়, বিশ্বৰ বিভিন্ন দেশৰ পৰা এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলে আৰু খুব খেলখন খুবেই টাফ হৈছিল। তাৰ মাজত মই দুইটাতে মই চেম্পিয়ন অফ চেম্পিয়ন অৰ্জন কৰিবলৈ পাই মই খুব আনন্দিত আৰু অসমবাসী আশীৰ্বাদত মই এনেধৰণে আৰু ভৱিষ্যতে আৰু আগবাঢ়ি যাম বুলি মই আশাবাদী। সাধাৰণতে